কোয়ান্টিটি কম কৰি কৰিব যেহেতু বাজেট ডে আহি আছে নমস্কাৰ বন্ধুসকল জংকি ট্ৰেডাৰ চেনেলটোলৈ আপোনালোক সকলোকে স্বাগতম জনালো আজি 23 তাৰিখ 1 মাহ 2023 চন আজি সোমবাৰ যেহেতু মই দুদিন নে 3 দিন মই মোৰ দদাইদেউ লৰাৰ বিয়াৰ বাবে মই ট্ৰেডিং কৰা নাছিলো তাৰ পিছত এতিয়া মই পুনৰ আজিৰ পৰা ট্ৰেডিং আৰম্ভ কৰিছো যদিহে মোৰ টেলিগ্ৰাম চেনেলত আপোনালোকে জড়িত হৈ আছে তেনেহলে আপোনালোকে অলৰেডি মই কি প্ৰফিট কৰিলো মোৰ ষ্টুডেন্টস বিলাকে কি প্ৰফিট কৰিলে সকলো বিলাক টেলিগ্ৰাম চেনেলত অলৰেডি দিয়া হৈছে এতিয়া কথাটো হ'ল যে আজিৰ ট্ৰেডিংত মই কৰিলো কিমান টকা পালো হয়তো আপোনালোকে বেটুপাতত দেখিলে কিন্তু আজি মই আপোনালোকক ফুল এক্সপ্লেনেশন দিম আজি মোৰ ট্ৰেডটো কেনেকুৱা আছিল কি আছিল কিয় ললো কিয় নললো কিহত ললো কি মই সকলো বিলাক আজি আপোনালোকক শেয়াৰ কৰিব বিচাৰো যেহেতু 28 29 30 জানুৱাৰী গুৱাহাটীত আমাৰ অফলাইন কোৰ্স ইতিমধ্যে চলি আছে আজি এই সময়ত বৰ্তমানো চলি আছে ইয়াৰ আজি লাইভ ট্ৰেডো আছিল আৰু লাইভ ট্ৰেডো হৈ গল যথেষ্টখিনি হৈ গল আজি মই সকলো বস্তু আপোনালোকক দেখাব বিচাৰো আজি প্ৰথম কথাটো হ'ল আজি মাৰ্কেটত মই আজি লাভ কৰিলো 47,430 rupees এতিয়া মই সকলো বিলাক আপোনাক এক্সপ্লেইন কৰিব বিচাৰো আজি ৰাতিপুৱা আমাৰ মাৰ্কেটখন কেনেকুৱা হৈছিল মই আপোনাক দেখাব বিচাৰো ৰাতিপুৱা মাৰ্কেটখন গেপ ডাউন ওপেন হ'ল আৰু গেপ ডাউন ওপেন হোৱাৰ পাছত মাৰ্কেটে অলপমান ৰিকভাৰী দেখালে ৰিকভাৰী দেখুৱাৰ পিছত পুনৰ মাৰ্কেটখন ডাউন মোমেন্টামলৈ আহিলে আৰু ডাউন মোমেন্টামত অহাৰ পিছত আমাৰ 27 তাৰিখে যি ক্লোজিং দিছিলে সেই ক্লোজিংৰ আখে পাখে গৈ মাৰ্কেটে পুনৰ মাৰ্কেটখন বন্ধ হ'লগৈ এতিয়া কথাটো হ'ল মই কি ট্ৰেড কৰিলো কেনেকৈ কৰিলো আপোনালোকক দেখাব বিচাৰো প্ৰথম কথাটো হ'ল 47,430 rupees প্ৰফিট হ'ল আপোনালোকে ভাবিছে নেকি প্ৰত্যেক দিনে লাখ টকা প্ৰফিট কৰিবলৈ পাৰি বুলি মই নোৱাৰি নহয় পাৰি ইয়াত কি আছে জানেনে মই যদি কোয়ান্টিটি যদি মই 10,000 কোয়ান্টিটি লওঁ 1 পইণ্ট পালে মোৰ কিমান হ'ব 10,000 টকা যদি মই 10,000 কোয়ান্টিটি লওঁ তেনেহলে মই 10 পইণ্ট পালেই মোৰ 1 লাখ টকা প্ৰতিদিনে প্ৰফিট হ'ব কিন্তু হেয়া ট্ৰেডাৰ নহয় হেয়া ট্ৰেডিং নহয় ট্ৰেডিং এটো হয় যে 10 লটত আপুনি 25,000 পাওক 10 লটত 15 20,000 30,000 40,000 পাওক হেতুক মই মোৰ মতে ট্ৰেডিং বুলি কওঁ এতিয়া আপোনালোকক দেখাম যে মই 47,430 rupees প্ৰফিট কৰিলো মইনো আজি কিমান কোয়ান্টিটি মাৰিলো সেই কথাটো মই আপোনালোকক বুজাব বিচাৰিছো আপোনালোকক মই অৰ্ডাৰ বুকলৈ লৈ যাওঁ অৰ্ডাৰ বুকত দেখিছে মই এটাই ট্ৰেড কৰিছো ট্ৰেডটো কিমান কোয়ান্টিটিত কৰিছো মাত্ৰ 250 কোয়ান্টিটি মানে 10 লটতহে মই কামটো কৰিছো 10 লটতহে মই আজি ট্ৰেড লৈছো আৰু তেতিয়া প্ৰাইসটো আছিল 730 টকা আৰু মই সেল কৰিলো 920 টকা আৰু এই স্ট্ৰাইক প্ৰাইসটোৱে আজি এন্ড হৈছে 1004 টকা আৰু মই আপোনালোকক এই সকলো বিলাক এতিয়া দেখাব বিচাৰো মই 39,800 CE মই বাই কৰিছিলো আৰু এটা কথা আজি দিনটো প্ৰিমিয়ামটো দেখিছে নে অপচনৰ প্ৰতিটো প্ৰিমিয়াম বহুত হাই হৈ আছে ইয়াৰ ৰিজন কি ইয়াৰ কাৰণ কি ইয়াৰ কাৰণ হ'ল যে ইউনিয়ন যিখন ভাৰত চৰকাৰৰ বাজেট সেই বাজেটখন বুধবাৰে দাখিল কৰা হ'ব সেই দাখিল কৰাৰ আগমুহূৰ্তত ষ্টকৰ পৰা আদি কৰি নানা বস্তুত নানা ইফেক্ট পৰিব নানান ধৰণৰ ফাইনেন্সিয়েল ক্ষেত্ৰত ইফেক্ট পৰিব আৰু সেইভাবে প্ৰিমিয়ামটো মানে মাৰ্কেটখন বহুত ভলেটাইল হৈ আছে আৰু ভলেটাইল হৈ থকাৰ বাবে মাৰ্কেটৰ প্ৰাইসটো বেছি হৈ আছে বহুত বেছি হৈ আছে আৰু আপোনালোকক মই কওঁ যদি এই সপ্তাহটোত আপোনালোকে ট্ৰেডিং বহুত চাই সম্ভালি কৰিব
আৰু কোৱান্টিটি কম কৰি কৰিব যিহেতু বাজেট ডে আহি আছে প্ৰত্যেক বছৰে বাজেট ডে আহে আৰু প্ৰত্যেক বছৰে ফেব্ৰুৱাৰী মাহতে বাজেট দাখিল কৰা হয় ভাৰত চৰকাৰৰ ইউনিয়ন বাজেটখন আৰু সেইবাবে মাৰ্কেট যথেষ্ট ভলেটাইল হয় আৰু সেই কাৰণে বৰ্তমান এতিয়া প্ৰিমিয়ামটো হাই হৈ আছে এতিয়া মই আপোনালোকক দেখাম মই 9:19 আৰু 9:19 আৰু 19 ছেকেণ্ডত মই এই ট্ৰেডটো লৈছিলো মই আপোনাক দেখাম এতিয়া বেংক নিফটি 38,000 CE মই চাৰ্টখন দেখাব বিচাৰো মই আপোনাক চাৰ্টখন দেখাম এখন চাৰ্ট মই 1 মিনিটলৈ লৈ গলো আৰু মই যিহেতু 9:19ত লৈছিলো মোৰ এক্সপাৰ্টিজ হল অপচন ট্ৰেডিংত মই আপোনাক দেখাইছো চাওক মই যেহেতু অপচন বায়াৰ হয় মোৰ মেইন থিমটো হল মই মোমেন্টাম কেচিং কৰো মোমেন্টাম কেচ কৰো এতিয়া আপোনালোকে চাওক এডাল কেন্ডেল কে মিনিটৰ হয় 9:19 মোৰ এন্ট্ৰিটো কোড 9:19ত এই কেন্ডেলডালত মই এন্ট্ৰি কৰিলো আৰু মোৰ এক্সিটটো কোড মোৰ এক্সিটটো হল 9:52 ছেকেণ্ডত 9:20ত একেবাৰে 21ৰ আশে-পাশে মানে এই কেন্ডেলডাল ফৰ্ম কৰাৰ এই কেন্ডেলডাল এটো 9:20ৰ কেন্ডেল এই 9:20ৰ এয়া যত ক্লোজিং দিছে তাৰ আশে-পাশে মই এক্সিট কৰিছো আপোনালোকক দেখালো এই গুটেই মোমেন্টামটো মই এই প্ৰিমিয়ামৰ অপচনটোৰ গুটেই মোমেন্টামটো মই ললো কোট ললো যত আৰম্ভ হৈছিল মোমেন্টামটো আৰু যত ওয়ান পক্ষ মোমেন্টামটো শেষ হৈছে মই তাত মই প্ৰফিট বুক কৰিলো এতিয়া আপোনালোকে ইয়াৰ পইণ্টছটো চক কিমান ইয়াৰ পইণ্টছটো কিমান চাবনে ইয়াৰ পইণ্টছটো প্ৰায় 222ৰ আশে-পাশে আৰু মই প্ৰায় 190 প্লাস মই পইণ্টছ ললো পইণ্টছটো মই ক্যাপচাৰ কৰিলো এতিয়া আপোনালোকক দেখাইছো ৰব এতিয়া আপোনালোকে চাওক এইখন চাৰ্টত চাও আমি অপচন চাৰ্টত মই কেনেকৈ লৈছিলো ইয়াতো মই 1 মিনিট কৰি লৈছো যিহেতু মই ইয়াত চাব লাগিব ইয়াত চাওক ইয়াত এয়া 9:19 মই এডাল কেন্ডেলত মই এন্ট্ৰি হৈছিলো এডাল কেন্ডেলত মই প্ৰায় এন্ট্ৰি হৈছিলো আৰু মই এক্সিট হৈছিলো ইয়াৰ আশে-পাশে যিহেতু মোৰ ৰিস্ক ৰিৱাৰ্ড ইমান আছিল আপোনালোকে এয়া দেখিলে নে এই 1 মিনিটত 336 পইণ্ট মুভ কৰিছে 1 মিনিটত বেংক নিফটিয়ে আৰু মই গুটেই পইণ্টখিনি গুটেই মোমেন্টামটো মই লৈ থৈ দিলো এয়াকে কয় মোমেন্টাম ট্ৰেডিং অপচন ট্ৰেডিং এতিয়া আপোনালোকক দেখাইছো মোৰ যদি চাও আজিৰ দিনটোৰ প্ৰফিট ইমানে হল আৰু এই ট্ৰেডটো কৰোতে 2 মিনিটো লগা নাই প্ৰায় 1 মিনিট কিমান ছেকেণ্ডতে মই সামৰণি মাৰিলো আৰু 250 কোৱান্টিটি মাত্ৰ 10 লটত মই কিমান পালো 47,430 মানে 190 পইণ্টছ মই প্ৰিমিয়াম অপচনৰ 190 পইণ্টছ মই ললো যিহেতু মই এট দা মনি লৈছিলো এট দা মনি সেই সময়ত যিটো চলি আছিল এটো সময়ত কি চলি আছিল এটো সময়ত 39,800 CE মই বাই কৰিছিলো মানে এট দা মনি এটোৱে চলি আছিল মই এট দা মনিত লোৱাৰ কাৰণে মোমেন্টামটো বেছিকৈ পালো আৰু গুটেটো গিলি থৈ দিলো মই ইমানটো আজি পালো আৰু আজিৰ দিনটো এয়াই মই আৰু আপোনালোকক এটা কথা কম যিসকল মোৰ কোৰ্স জয়েন কৰা আছে বা জয়েন কৰিলে তেওঁলোকে অতি ভালদৰে জানে আজি ট্ৰেড বিলাক কেনেকুৱা ধৰণৰ আছিল কি আছিল আপোনালোকক মই দেখাই দিব বিচাৰো বেংক নিফটিটো আমাক আজি এটা সুন্দৰ আমাক ট্ৰেড দিলে বেংক নিফটিত আমাক এটা সুন্দৰ ট্ৰেড দিলে আৰু নিফটি যদি ক'বলৈ যাও নিফটিত আমাক এটা সেল দিলে আৰু নিফটিত আমাক আজি এটা সেল দিলে সেল ট্ৰেড এটা দিলে খুব প্ৰায় আপোনাৰ সেল এটা দিলে আৰু আমাৰ এইখিনি সময়ত এইটো ইয়াত আমাক এটা বায়ু দিলে আৰু প্ৰায় 2টা মান বজাত আমাক এটা বায়ু দিলে ইয়াত দুটা ট্ৰেড দিলে আৰু বেংক নিফটিটো ঠিক তেনেদৰে এটা সেল দিলে এটা বাই দিলে দুটা ট্ৰেড দিলে আমাক বেংক নিফটিটো একেবাৰে প্ৰপাৰ দিছে কিন্তু বেংক নিফটিত
ৰাতিপুৱা যিটো প্ৰথম চেল দিছিলে সেইটো ষ্টপ লছটো অলপ বেছি আছিলে সেইকাৰণে আমি তাত কাম কৰিব নোৱাৰিলোঁ কিন্তু বেংক নিফটিত বাই এটা দিলে পুনৰ সেই বাইটোতো বহুতে কাম কৰিলে আৰু নিফটিত বাইটোতো কাম কৰিব পাৰিলোঁ আমি চেলটোতো কাম কৰিব পাৰিলোঁ আমাৰ ফৰ্মুলাৰ মতে আজি যথেষ্ট সুন্দৰ দিন হয় আমাৰ বাবে আৰু আশা ৰাখিলোঁ এই সপ্তাহত আপোনালোকে ভালদৰে ট্ৰেড কৰিব ইয়াকে কৈ আজি আমাৰ ভিডিঅ'টো সামৰণি মাৰিলোঁ আজি দিনটোৰ প্ৰফিট মাত্ৰ নহয় যথেষ্ট 47,430 rupees ধন্যবাদ আপোনালোকৰ দিনটো শুভ হওক ভিডিঅ'টো ইমানখিনিতে সামৰিলোঁ